Hello everyone, welcome to vlog. Welcome to our channel. Today, Godhuli Pura vlog ta start kore bolle isu. Aur ekia homoy hoyse pasta igharo. Mane Godhuli Pura vlog ta start kore bolle isu. Dino din tu kore bolle no hole. Ake aji dinot bokhut besi gorom asile. Ekia koman bota ta mari ase. Thanda bota. Aur bahiyata koman roye asilu. Take bolle koman vlog ta start koru. Take apnake size ebosun ki dekhabo paro. Eiya. Mor garden ta koman dekhai disu. আর এফলে তন্ময় জিন্সটো হুকাবলে দিছিলু এতিয়া বেলি গয়ো কিবা হলগে বাকি কাপুরবো কেতিয়াবাই নিলু এটো মানে হুকুয়া নাছিলে আরিয়া কাপুর ভরাই লৈছু অন্ধিয়া হৈ আহিছে আৰু আন্ধাৰ হৈ আহিছে বাহিৰত আৰু এতিয়া লাইট দিলাম আৰু এতিয়া 6টা বজাৰ পৰা তন্ময় টিউচন ছাৰ আহিব মেথছৰ টিউচন তাকে ইয়া ফেনাটললে মই টেবুল চকীখন টানি দিছো মানে ফটায়ে টানো আৰু এফলে তন্ময় বহিব আৰু এফলে সারৰ কাৰণে সকি ৰেডি কৰি থওঁ আহিব হৈছে আৰু আৰু ইয়া ইয়াতে সারৰ বহিব তন্ময় আৰু ইয়া টেবুল ৰেডি আৰু এতিয়া ইয়া তন্ময়ক ৰুটি আৰু ঘুগুনি খাবল দিব কাৰণে লৈছো বহি আছে ধুনিয়াকে চাই বৰ জলদি টিউচন সারা আহিব এতিয়া অহাৰ আগতে তাক খাবলে দিলোঁ খাই লোৱা তেতিয়া হলে মই সন্ধিয়ার বন্তি কছি জ্বলাইহে চাটু খাম আর এফলে তন্ময় টিউশন সারো আহি গল এফলে পহাই আছে তন্ময়ক মই ডিস্টার্ব নকৰো বুলি বাহিৰৰ পৰা অকমান মনে মনে ক্লিপ এটা লৈ থলো সারক কেতিয়াবা দেখাম বাৰু হৈ গল সার গল এফলে সাহৰ কাপটো লৈ যাওঁ আর এটি আহি গলো মই পাকঘরলে আর এটা সময় হয়েছে রাতে 7:30টা মই রাতে হাসু বনাও বলি পাকঘরলে আহিছো আর এইখলে মোর হাতত আছে এটা কলডিল কলডিল বিষয়ে ভীমকলৰ কলডিল নহয় জাহাজি কলৰ কলডিল আর এটো আমার বাড়িৰে হয় তাকে মিষ্টাৰি আজি দিনতে পাৰি আনিলে মই ভাবিছো কলডিলটো বয়লা মাংস লগত বনাও তাকে মিষ্টাৰ আনিবলে পঠিয়াইছো বয়লা মাংস আর মই এটা এটো কাটি মেলি লওঁ তাকে আপোনালোকৰ লগত অকমান ৰেচিপিটো শেয়ার কৰিম বুলি ভাবিছো ৰেচিপিটো কি মানে মই কেনেকে বনাও তাকে আপোনালোকক অলপ দেখাও বুলি ভাবিছো মই আগতো বনাইছো খাই বহুত ভাল লাগে ভীমকলৰ কলডিল হলে বেছি ভাল মানে জাহাজি কলৰ কলডিলটো অকমান কেহা কেহা লাগে কিন্তু মই এতিয়া আগতেকে কাটি পেলাই আধা ঘণ্টামান নিমখ দি পানী তিয়াই থম এতিয়া চাই যাবছন আৰে ইয়া কলডিলখিনি মই কাটি পেলাই পানী তিয়াই থৈছো নিমখ অকমান দি আৰু এখিনি হৈছে বয়লাৰ চিকেনখিনি মই মেৰিনেট কৰি থৈছো আৰু এইফালে লৈছো আলু এটা কাটি আৰু পিঁয়াজ এটা ডাঙৰ কাটি লৈছো আৰু এতিয়া গেছটো জ্বলাই মই কেৰাহীখন পাতি দিছো আৰু তাতে মিঠাতেল দি দিছো তেলখিনি গৰম হোৱাত মই ইয়া পাঁচফোৰণ অলপ দি দিছো এতিয়া দি দিছোঁ পিঁয়াজখিনি তাৰপিছত দিছোঁ আদা নহৰু পেষ্ট আৰু এচামুচ দি দিছোঁ মিট মছলা পিছত আকৌ এবাৰ দিম এয়া লৰাই লৈছোঁ তাৰপিছত এতিয়া মাংসখিনি মই দি দিওঁ আর এতিয়া দি দিছো নিমখ আর হালধি দি দিছো হালধি আগতেও দি থোৱা আছে যেহেতু কম কৈ দিছো আর এতিয়া লৰাই লওঁ খুব ধুনিয়া গোন্ধটা আহিলে আর এতিয়া দি দিছো কাটি থোৱা কলডিলখিনি নিমখ পানী তিয়াই থৈছিলো যে মই ধুনিয়াকৈ ধুই টুকি ললো পানীৰ পৰা আর ইয়া অকণমান লৰাই দিছো আর এতিয়া মই এটা আলু কাটি লৈছিলো যে দি দিছো বেছিকৈ আলু নাই দিয়া যিহেতু কলডিল আছেই আৰু এইফালে কলডিলৰ পৰা পানী ওলাইছে অলপ অলপকৈ আৰু এইফালে মই মছলা দি দিছোঁ মিট মছলা আৰু এতিয়া গেছটো মিডিয়াম ফ্লেমত দি মই ঢাকনিখন মাৰি দিম তাৰপিছত হৈ যাব আৰু উই এইফালে এখন মই পঢ়ি আছে মই মনে মনে ভিডিঅ' এখন কৰি আছিলোঁ এতিয়া কি বহিছে কালাৰ কিন্তু বহুত ধুনীয়া হৈছে দেই খাবলৈ কেনেকুৱা হয়
Don't know.